জনপ্ৰিয় অভিনেতা দ্বীপজ্যোতি কেউট অসুস্থ হৃদৰোগত আক্ৰান্ত মোহন খ্যাত দ্বীপজ্যোতি হেল্থ চিটি হাস্পতালত চিকিৎসাধীন হৈ আছে দ্বীপজ্যোতি সোমবাৰে বিয়লি হাস্পতালত ভৰ্তি কৰোৱা হৈছিল দীপজ্যোতি কেউটক বৰ্তমান তেওঁৰ কেইবাটাও পৰীক্ষা সম্পন্ন হৈছে বৰ্তমান আই চি ইউত চিকিৎসাধীন হৈ আছে সংকটজনক অৱস্থাত বৰ্তমানৰ চৌব্বিছ ঘণ্টাও অত্যন্ত গুৰুত্বপূৰ্ণ চিকিৎসকে এই কথা জানিবলৈ দিছে লগতে হেল্থ চিটি কৰ্তৃপক্ষই এই কথা জানিবলৈ দিছে প্ৰথম অৱস্থাত তেওঁ তীৱ হাতৰ বিষত আক্ৰান্ত হৈছিল আৰু ততাতৈয়াকৈ তেওঁ হেল্থ চিটি হস্পিতাললৈ আহে আৰু তাতেই পৰীক্ষা কৰাৰ অন্তত জানিব পৰা হয় যে তেওঁ হৃদৰোগত আক্ৰান্ত হৈ আছে কেইবাগৰাকী বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত বৰ্তমান হেল্থ চিটি হস্পতালত চিকিৎসা চলি আছে জনপ্ৰিয় অভিনেতাগৰাকীৰ কৌতুক অভিনেতা দীপজ্যোতি কেও তেওঁক যাক মানুহে মানে আপোনাৰ মোহন বুলিয়ে জানে তেওঁ অসুস্থ তেওঁ দুপৰীয়া তিনিমান বজাত আজি আমাৰ হেল্থ চিটি হস্পিটেলত এডমিট হয় ডক্টৰ চন্দনা শৰ্মাৰ তত্বাৱধানত তেওঁৰ প্ৰথম ট্ৰিটমেণ্ট আৰম্ভ হয় ত' অলপ পিছতে আমি যিখিনি ব্লাড টেষ্ট তাত গম পোৱা গ'ল যে তেওঁৰ একচুৱেলি একিউট এম আই হৈছে মাইকাৰ্ডিয়েল ইনফেকশ্যন ত' তাৰপিছত তেওঁ এনজিঅগ্ৰাফী কৰোৱা হয় ডক্টৰ মায়েংকা গড়ালে এনজিঅ'গ্ৰাফী কৰে এনজিঅ'গ্ৰাফীত ধৰা পৰে যে তেওঁৰ দুডাল অতিৰি ব্লক এডাল এক্সোৱেলি নাইণ্টি নাইন পাৰ্চেণ্ট ব্লক আৰু এডাল ছেভেণ্টি পাৰ্চেণ্ট নন ব্লক আৰু জৰুৰীভাৱে আমি তেওঁক এনজিঅ'প্লাষ্টি কৰা হয় প্ৰাইমেৰী এনজিঅ'প্লাষ্টি কৰোৱা হৈছে অকণমান সময় আগতে তেওঁ এঞ্জাপ্লাষ্টি সম্পন্ন হৈছে ডক্টৰে ছাকচেছফুলিয়ে সম্পন্ন কৰিছে তথাপিও আনাদাৰণে আঠচল্লিছ ঘণ্টা তেওঁৰ কাৰণে এক্সোৱেলি সংকটজনক আঠচল্লিছ ঘণ্টাৰ পিছত আমি পুনৰ আপোনাকক আপডেট দিম যে তেওঁৰ কি হৈ আছে আপডেট বৰ্তমান তেওঁ আইচুত ৰখা হৈছে তেওঁ নগাঁও ঘৰত আছিলে নেকি তেওঁ নগাঁও ঘৰত আছিলে ৰাতিপুৱা তেওঁ অকণ হাতৰ বিষ অনুভৱ কৰে হাতৰ বিষ অনুভৱ কৰি তেওঁ ফোন কৰে সেইমতে মই তেওঁক মাতি লৈ আহে অহাৰ পিছতে তেওঁ একচুৱেলি এইখিনি ধৰা পৰিছে সতীৰ্থ সাংবাদিক হিৰকজ্যোতি মালাকাৰ আছে বৰ্তমান হেল্থ চিটি হাস্পতালত হীৰক আমি জানিব বিচাৰিম সকলোৰে মৰমৰ মোহন বৰ্তমান কেনে আছে কি কৈছে চিকিৎসকে শেহতীয়া স্বাস্থ্যৰ অৱস্থা হয় যিহেতু কৌতুক অভিনেতা জনপ্ৰিয় কৌতুক অভিনেতা যিহেতু দীপজ্যোতি কেৱল সম্প্ৰতি যি গুৱাহাটী হেল্থ চিটি হস্পিটেল সেই হেলপি হেল্থ চিটি হস্পিটেলত ভৰ্তি হৈ আছে আৰু বৰ্তমান তেওঁৰ কেইবাটাও যিহেতু পৰীক্ষা কৰা হৈছে আজি আচলতে তেওঁৰ স্বাস্থ্যৰ কেনেকুৱা অৱস্থা তাকে জানিবলৈ মোৰ লগত হেল্থ চিটিৰ কৰ্তৃপক্ষ আছে তেওঁৰ সৈতে আমি জানিবলৈ চেষ্টা কৰিম বৰ্তমান মোহনৰ অৱস্থা কেনেকুৱা আজি আজি কালিৰ পৰা আজি আপডেট হ'ব কেনেকুৱা দীপজ্যোতি কোৱত তেওঁক অসমৰ কৌতুক অভিনেতা মানুহে মোহন বুলিয়ে জানে যোৱাকালি তেওঁ অসুস্থ হ'ল দুপৰীয়া তিনিমান বজাত আহি হেল্থ চিটি হস্পিটেলত তেওঁ ভৰ্তি হয় প্ৰিলিমিনাৰী আমাৰ ডক্টৰ চন্দনা শৰ্মাই তেখেতক ট্ৰিটমেণ্ট আৰম্ভ কৰে আৰু আমি যিখিনি প্ৰিলিমিনাৰী ব্লাড টেষ্ট বা এইখিনি ই চি জি ইকৈ কৰোঁতে গম পালোঁ যে এক্সোৱেলি তেওঁৰ হাৰ্টত অলপ ব্লক আছে তেওঁ একুইট এম আই লৈ আহিছিলে জরুরিকালীনভাবে আমার ডক্টর মায়াঙ গাগরাল জ্যেষ্ঠ হিটু বিশেষজ্ঞ তাদের তত্ত্বাবধান এনজিও প্লাস্টিক সম্পন্ন হয় প্রাই প্র প্রাইমি এনজিওপ্লাস্টিক এক্সুয়ালি আমি দুটা ব্লগ পে এটা ব্লক অলমোস্ট নাইনটি নাইন পার্সেন্ট ব্লক আসে আর এটা সেভেন্টি পার্সেন্ট আসিল কিন্তু ভাল কথা যে ডক্টর মায়াঙ্গরালায় অতি সুকলমে অষ্ট্রোপচার সম্পন্ন করে যাকালি রাতে নমান বজাত অষ্ট্রোপ্রচার সম্পন্ন হয়েছে আর আজি এটা ধর বারো ঘণ্টা হয়েছে এটি এই বারো ঘন্টায় আমি যদি আপডেট পাইছো গোটেখিনি পেৰামিটাৰ মেইনটেইন হৈ আছে যদিও ধৰক আমি তেওঁ সম্পূৰ্ণ বিপদমুক্ত বুলি ক'ব নোৱাৰোঁ আমাৰ ডক্টৰৰ মতে ধৰক আঠচল্লিছ ঘণ্টালৈকে তেওঁৰ অবজাৰভেশ্যনত থাকিব তেওঁ আঠচল্লিছ ঘণ্টাৰ পিছতহে আমি আপোনালোকক তেওঁ কি বিপদমুক্ত বা কি গোটেইখিনি জনাব পাৰিম বৰ্তমান আমি আইচুত আছে যিহেতু আমি সংকটজনক বুলিয়েই কৈছোঁ কিন্তু ভাল কথা যে তেওঁৰ পেৰামিটাৰখিনি মেইনটেইন হৈ আছে বা তেওঁ ইম্প্ৰুভ কৰিছে কালিতকৈ বহুতখিনি ইম্প্ৰুভ হৈছে এতিয়া গোটেইখিনি ঠিকেই আছে তেওঁ ষ্টেবল হৈ আছে বৰ্তমান টেষ্ট যিবোৰ কৰা হৈছে টেষ্টৰ ফলাফলসমূহ কেনেধৰণৰ আহিছে তেওঁ চব তেওঁক আমি প্ৰথমতে যেতিয়া হৈছে তেওঁক আমি তেওঁ মধুমেহ ৰোগত আক্ৰান্ত তেওঁ অলপমান হাই ডায়েবেটিছ পোৱা গৈছিল এতিয়া আজিতো গোটেইখিনি ঠিকেই মেইনটেইন হৈ আছে বা লগত যিখিনি টেষ্ট কৰা হৈছিল কালি প্ৰথম আহোঁতে কিছুমান এবনী আছিল কিন্তু এতিয়া যোৱাকালি বাৰ অস্ত্ৰোপ্ৰচাৰ হৈছে আজি ৰাতিপুৱা যিখিনি ৰিপৰ্ট এতিয়াতো ঠিকেই আছে পৰৱৰ্তী পৰ্যায়ত আমি অহাকালি মানত চাগৈ আৰু ভালকৈ আপোনালোকক ক'ব পৰা হ'ব আঠচল্লিছ ঘণ্টামান কমপ্লিট হোৱাৰ পিছত আৰু অষ্ট্ৰোপচাৰ প্ৰয়োজন হ'ব নেকি যিহেতু ব্লকেজ যথেষ্ট পোৱা গৈছে অষ্ট্ৰোপচাৰ প্ৰয়োজন হ'ব নেকি জেনেৰেলী হাৰ্ট এটেক পেচেণ্টজনক আপুনি ক'ব নোৱাৰে সেইকাৰণে মই আপোনাক কৈছোঁ যে আঠচল্লিছ ঘণ্টালৈকে এক্সোৱেলি পোৱা অলপ অসম্ভৱ কিন্তু আমি আশা কৰিছোঁ যে বৰ্তমান হয়তো তেওঁৰ কোনো অষ্ট্ৰোপচাৰ নালাগে কালি দুডাল ষ্টেণ্ডিং তেওঁ কৰা হৈছে আৰু সুকলমে তেওঁৰ অষ্ট্ৰোপচাৰ সম্পন্ন হৈছে যোৱা কেইদিনমান সময়ৰ প্ৰয়োজন হ'ব আৰু বিশ্বামৰ প্ৰয়োজন হ'ব ডেফিনেটলি চাওক তেওঁ বৰ্তমানটো তেওঁ আমি ভাবিছোঁ যে তিনি বা পাঁচদিন সময় আমাৰ ইয়াতো হয়তো থাকিব লাগিব আৰু তাৰপিছতো তেওঁ দীৰ্ঘকালীন বাবে তেওঁক বিশ্ৰামৰ প্ৰয়োজন হ'ব কাৰণ তেওঁলোকে এটা যিটো ভি জি চিডিলত চলে বা তেওঁলোকৰ যিখিনি কাৰ্য সেইখিনিৰ লগত মিলাই তেওঁক এতিয়া একচুৱেলি অকণ বিশ্ৰামৰ প্ৰয়োজন হ'ব লগতে তেওঁ সম্পূৰ্ণ খাদ্যাভাস হস্পিটেলৰ যিখিনি পৰামৰ্শ দিব সেইমতে তেওঁ চলিব লাগিব এইটো কি হ'ব আচলতে কঠোৰ পৰিশ্ৰম কৰাৰ কাৰণে হৈছে নে অন্য কিবা বুলি আপোনাৰ চিকিৎসকৰ ফালৰ পৰা কিবা জন চাওক মই ভাবোতো এইটো কঠোৰ পৰিশ্ৰম কাৰণ তেওঁলোকৰ বিশেষকৈ দিনতকৈও তেওঁলোকে ৰাতি ৰাতি কিছুমান প্ৰগ্ৰেম কৰিব লগা হয় যাৰ লগত তেওঁলোকে শাৰীৰিক যিখিনি পৰিশ্ৰম সেইখিনি বা এক্সাৰচাইজ কৰিবলৈ তেওঁলোকে সময় কম পায় বা যিখিনি খাদ্যভাস সেইখিনি কেতিয়াবা কেতিয়াবা মেইনটেইন নহয় গতিকে এই সকলো মিলাই কেতিয়াবা এনেকুৱা হয় গতিকে মই আশা কৰিছোঁ যে তেওঁ এতিয়াৰ পৰা যিখিনি পৰামৰ্শ আমাৰ হস্পিটেলৰ ফালৰ পৰা তেওঁক জনাব ডক্টৰসকলে সেইখিনি গোটেই মেইনটেইন কৰিব বুলি মাছ খোৱা লোৱা কিবা কিবা ধৰণৰ ৰেষ্ট্ৰিকশ্যন দিয়া হৈছে নেকি চাওক এতিয়াতো যোৱাকালি একশ পইচা হৈছে বাৰ ঘণ্টা কমপ্লিট হৈছে গতিকে এতিয়াতো খোৱা ৰেষ্ট ৰেষ্ট্ৰিকশ্যন থাকিব আৰু যেতিয়া ডিচাৰ্জৰ সময় আহিব বা হস্পিটেলৰ পৰা তেওঁক গোটেইখিনি পৰামৰ্শ দিয়া হ'ব তেওঁক কেনেকৈ কি খাব লাগিব বা মেইনটেইন কৰিব আৰু তেখেত যিহেতু যথেষ্ট ৰেষ্ট্ৰিক্য়নত থাকিব লাগিব বিশেষকৈ এইটো এনেকুৱা ধৰণৰ হৃদৰোগ আক্ৰান্ত হোৱাৰ পিছত হয় খাদ্যৰটো ৰেষ্ট্ৰিকচন থাকিব লাগিব লগতে মই ভাবোঁ যে তেওঁৰ যিটো শাৰীৰিক মানে হেৰি আপোনাৰ এক্সাৰচাইজ সেইটোতো আপুনি তেওঁক খুব মেইনটেইন কৰিব লাগিব এতিয়া কাৰণ তেওঁৰ যিখিনি কাম সেইখিনিও কৰি যাব লাগিব লগতে তেওঁৰ নিজৰ স্বাস্থ্যৰ প্ৰতিও নজৰ ৰাখিব লাগিব তেখেতক আমি প্ৰথম তেখেত ডক্টৰ চন্দনা শৰ্মাৰ তত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট আৰম্ভ হৈছিল কিন্তু পিছত যেতিয়া তেওঁ এনজিঅ'প্লাষ্টি হ'ল সেইটো আমাৰ জ্যেষ্ঠ হিন্দু বিশেষজ্ঞ ডক্টৰ মায়ে আগৰৱালাৰ তত্বভূনা তেওঁৰ অষ্ট্ৰোপচাৰ সম্পন্ন হৈছে এতিয়া আই চি ওতে আছে এতিয়া আই চি ইউ আছে তেওঁলোকৰ লগতে আৰু যিখিনি আমাৰ চিষ্টাৰ আছে বা বাকী ডক্টৰসকল আছে সকলো তত্বাৱধানত তেওঁ ট্ৰিটমেণ্ট চলি আছিল আজি আজিতো আইচিউপাৰ ৰিলিজ দিয়া কোনো আশা নাই চাওক মই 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 কৈছোঁৱেই আপোনাক আঠচল্লিছ ঘণ্টালৈকেতো কোনো কৰিব নাই তাৰপিছত তেওঁৰ পৰৱৰ্তী সময়ত তেওঁৰ যিখিনি পেৰামিটাৰ সেইখিনি চাই ডক্টৰসকলে তেওঁৰ ডিচিশ্যন ল'ব যে তেওঁক আইচিউত ৰাখিব লাগিব নে তাই চিপাৰ দি মানে ডিছকাছ কৰিব পাৰে এটা কথা ক'ব পাৰি যে আঠচল্লিছ ঘণ্টা হোৱাৰ পিছতে সংকটমুক্ত নে সংকটজনৰ তেতিয়াহে ক'ব পাৰিব একজেক্টলি চাওক এনজিঅ'প্লাষ্টেটা হোৱাৰ পিছত প্ৰথম আঠচল্লিছ ঘণ্টালৈকে তেওঁ যদিও মানে ঠিকেই আছে ষ্টেবলেই আছে তথাপিও এতিয়া অবজাৰভেশ্যনো যিহেতু আছে এতিয়ালৈকে মই আপোনাক সম্পূৰ্ণ সংকটমুক্ত বুলি মই আজিয়ে ক'ব নোৱাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে হেল্থ চিটি কৰ্তৃপক্ষত এটা কথা স্পষ্টকৈ কৈছে যে কেইবাটাও পৰীক্ষা কৰা হৈছে আৰু আঠচল্লিছ ঘণ্টাৰ ভিতৰত আচলতে তেওঁ কেনেকুৱা অৱস্থা সেই কথা জানিব পৰা যাব কিন্তু এতিয়াও যে সংকটমুক্ত নহয় এটা কথা নিশ্চিত কৰিছে কাৰণ আঠচল্লিছ ঘণ্টাৰ পিছতহে জানিব পৰা যাব যে আচলতে তেওঁ স্বাস্থ্য অৱস্থা কেনেকুৱা বা তেওঁ কি কি কেনেধৰণৰ তেওঁৰ যিহেতু এটা অপাৰেচন কৰা গৈছে অপাৰেচনৰ পিছত আচলতে কি হ'ব এনেধৰণৰ সকলোবোৰ কথা জানিব পৰা গৈছে কিন্তু যিবোৰ টেষ্ট কৰা হৈছে পেৰামিটাৰ আছে সেইবোৰ ভাল ভালকৈ আহিছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু তিনিৰ পৰা চাৰিদিন সময় যিহেতু প্ৰয়োজন হ'ব আৰু তাৰপিছতে তেওঁক হয়তো ঘৰলৈ যাবলগীয়া হ'ব আৰু কিন্তু তেওঁ আঠচল্লিছ ঘণ্টা বৰ্তমানৰ পৰা এই আঠচল্লিছ ঘণ্টা অত্যন্ত গুৰুত্বপূৰ্ণ কিমান ষ্টেবল হয় তেওঁৰ স্বাস্থ্য এই আঠচল্লিছ ঘণ্টাই সেই বিষয়ে জনাব আৰু তাৰ লগে লগে বাকীসমূহ যি পৰীক্ষা সেয়া যথেষ্ট স্বাভাৱিক বুলি ইতিমধ্যে কৰ্তৃপক্ষই উল্লেখ কৰিছে সেয়া এটা ভাল কথা এইখিনি মুহূৰ্তৰ আৰু অতি শীঘ্ৰে আৰোগ্য লাভ কৰক তাৰে কামনা কৰিছে তাৰে প্ৰাৰ্থনা জনাইছে তেওঁৰ অনুৰাগীসকলে হিৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম